হয় ভাল লাগিছে আমাৰ ঘৰিয়া খেতিটো মানে ভাল হৈছে এই খুব ভাল লাগিছে আমাৰ অঞ্চলবাসী মানে এতিয়া আমি আনন্দিত কাৰণ কি আমি যদি কষ্টৰ ফল আমি সেইটো মানে আমি পাব সক্ষম হ'ম তথাপিতো আমাৰ এবাৰ অলপ বৰষুণটো অলপ মানে বৰষুণ নাই তথাপিতো অলপ মানে বৰষুণ হ'লে ইয়াতকৈ আকৌ ভাল হ'লে হ'লহেঁতেন এতিয়া টোটেল আমাৰ এই অঞ্চলটো মোটামুটি 3000 বিঘাৰ এনেকুৱা মাটি আছে গোটেই অঞ্চলটো খেতি কৰিছে ইফালে আপুনি হয় আমি বছৰ বছৰ কৰি আহি থাকোঁ আমি মানে মিঠাতেল আমি নিকিনোৱে যিকোনো কাজ পৰ্বই হওক বিয়া অনুষ্ঠানে হওক আমি নিজৰ ঘৰতেলেৰে আমি অনুষ্ঠান চলাই নিওঁ আৰু আমি মানে কোনো বিহুত হওক কিবা হওক আমি তেল মানে মিঠাতেল নিকিনো আমি নিজৰ এই খুৰীৰে আমি সেনেকৈ মানে খাই থাকোঁ আৰু নাই নাই এতিয়ালৈকে কোনো অহা নাই আমাক এতিয়া বিচাৰি অহা নাই বা আমি তেওঁলোকৰ লগত যোগাযোগো কৰা নাই চৰকাৰৰ পৰা আমি কোনো মানে একো সহায় সহযোগ বা একো পোৱা নাই আমি এতিয়ালৈকে বিঘা মোটামুটি আমাৰ 3032 এনেকুৱা খৰচা হয় বিঘা উৎপাদন আমাৰ ধৰ 1.5 কুইণ্টেল তেনেকুৱা আৰু পাৰ বিঘাত 1.5 কুইণ্টেল পাওঁ আমি সৰিয়হ এতিয়া আমি যোৱাবলি বিক্ৰী কৰিলোঁ আমি 6800 বিক্ৰী কৰিলোঁ কুইণ্টেল ইবাৰ এতিয়া কিন্তু কি হয় দামটো এতিয়াও মানে আমি ক'ব পৰা নাই চাওঁ আমি এতিয়া সৰিয়হটো চপাইলোঁ তেতিয়া কেনেকুৱা কি দাম হয় ৰেটটো এতিয়া ক'ব পৰা নাই হয়তো মানে দামটো পালে ভাল হয় আমাৰো যিহেতু মিঠাতেলৰ বহুত দাম বা আমি যদি সকলো মানুহে যদি এনেকৈ খেতি কৰে হয়তো মিঠাতেলৰ দামটো কমিব সকলোৱে কৰক এই অঞ্চলৰ মানুহখিনিয়ে ধৰক এতিয়া কৰিছে ঠিক তেনেকৈ বেলেগ অঞ্চলতো এনেকৈ কৰক তেওঁলোকেও কৰক তেনেকৈ আৰু মানে আৰু আমাৰ যিটো খেতিৰ কাৰণে আমি যিখিনি আমি মইতো গুৱাহাটীত আছিলোঁ আগতে গুৱাহাটীত ফেক্টৰীত মানে কাম কৰিছিলোঁ কোম্পানী এতিয়া মানে ঘৰত থাকি মই নিজে এনেকৈ খেতি কৰিব লৈছোঁ নিজাকে যোৱা বুলিও কৰিছোঁ যোৱা বুলিও মোটামুটি পাইছোঁ ভাল অলপ পাইছোঁহে তেনেকুৱাই এইবাৰো চাওঁ কি হয় মানে ভালেই লাগিছে হৈছে ঠিক তেনেকুৱা আমি মই আশা কৰিছোঁ যিখিনি মানে ধৰ পাম এটা উপাৰ্জন মানে কি আৰু এটা হ'ব আৰু তেনেকুৱা এটা হয় ইয়াতে মানে চব মানুহ ইয়াতে ৰৈ পেলাই যিবিলাক মানে ৰাস্তাতে গৈ তেওঁলোকে মানে এইটো এই অঞ্চলটো দেখি পেলাই মানে গাড়ী ৰখাই মোটামুটি ইয়াতে 20-15 মিনিট মানে চেল্ফি উঠি মানে সময় কটাই যায় ধুনীয়াকৈ তেওঁলোকে সোধে আমাক যে কেনেকৈ খেতি কৰিছে কি আমি বোলো জনাই দিওঁ যে এনেকৈ এনেকৈ সাৰ লাগে এনেকুৱা লাগিব মানে বিধানবিলাকো তেওঁলোকে আকৌ বিচাৰিছে মই কৈছোঁ টাইমত পাব মোৰ কণ্টেক্ট নাম্বাৰ লৈ গৈছে তেওঁলোকক দি পঠাইছোঁ ফোন কৰিব যিহেতু আমাৰ যিটো মানে কঠীয়াৰ কাৰণে আমি এডভান্সকৈ পেলাইছোঁ কাতি মাহতে পেলাব লাগে কাতি মাহত পেলাইছোঁ সেইখিনি উঠাই আছে মোৰ এতিয়া তাতে মানে ঠিকা দিছোঁ মহিলাকেইজনী উঠাই আছে তাতো তো সেইখিনি মানে বিধানৰ কাৰণে মই 1.5-2 বিঘামান হ'ব সেইখিনি বিধানৰ কাৰণে সেইখিনি উঠাই আছে সেইখিনিহে বিধান বাকী আৰু এইবিলাক বিধান নহয় খোৱাৰ কাৰণে হ'ব আৰু যদি বিধান ৰাখে মানে সেইখিনি অকণমান মানে পূৰত হ'ব লাগে কষ্ট হয় পূৰত হ'লে মানে বিধানটো ভাল হয় মানে মোৰ মানে ফলছত নপৰে মানে কি কিছুমান গছ মানে পোক কমলীয়া হ'লে উঠি আহে কিন্তু গছটো মানে ফলটো নধৰে সেইকাৰণে মানে যিটো বিধান কঠীয়াৰ কাৰণে সেইটো গছটো পূৰত হ'ব লাগে বাকী আমাৰ যিখিনি খৰচা আমি সেইখিনি আমাৰ ধুনীয়া হৈছে ভাল লাগিছে তেনেকুৱাই আৰু 5 বিঘা লগালোঁ আৰু বৰ্তমান ভালেই হৈছে আমি একচুৱেলি চৰকাৰৰ পৰা একো সুবিধা পোৱা নাই এতিয়ালৈকে আমি আপোনাৰ লগত থ্ৰুদি এটা কথা ক'ব বিচাৰিছোঁ যে ইয়াত বৰিং যদি ছিষ্টেম হয় হ'লহেঁতেন তেতিয়াহ'লে চৰকাৰে যদি বৰিং ছিষ্টেম কৰি দিলেহেঁতেন আমাৰ আৰু ঠাই বিহাৰখিনি পানী পালেহেঁতেন আৰু বহুত ভাল হ'লহেঁতেন আৰু আমি যিহেতু বহুত দুখীয়া শ্ৰেণীৰ গাঁওবাসী হয় ইয়াতে আৰু বিশেষকৈ যুৱ প্ৰজন্মৰ যিখিনি মই এই বিহাৰ খেতিৰ প্ৰতি যিটো হাবিয়াস দেখিলোঁ সেইটো খুব ভাল লাগিল আগতে এনেকুৱা খেতি কৰা নাছিলে এই এনেকুৱা সময়ত খালি এটাই শস্য হেৰি কৰিছিলে ধান খেতি কিন্তু আজি দেখিবলৈ পাইছোঁ এই খুদি ৰাভা আমাৰ বিপুল ৰাভা তেওঁলোকে বহুত উৎসাহেৰে কামখিনি কৰিছে আৰু অন্য ব্যক্তিসকলকো তেনেকুৱা প্ৰেৰণা দিছে সেই হিচাপে আৰু সকলোৱে আগবাঢ়িও আহিছে সেই আৰু এটা কথা মই চৰকাৰক জনাব বিচাৰিছোঁ কি বিহাৰ ধানখিনি যেনেকৈ চৰকাৰে কিনিছে উপযুক্ত দাম দি পিনে ঠিক তেনেকৈ যদি বিহাৰকো যদি উপযুক্ত দাম এটা দি পিনে বিহাৰখিনি আমাৰ পৰা ক্ৰয় কৰে তেতিয়াহ'লে আমি নথৈ সুখী হ'ম আৰু স্পেচিয়েলি আমাক মানে মটৰ দিলে আমি খুবেই আনন্দিত হ'ম।